ছাত্ৰ ছাত্ৰীসকল মই মৌচুমী তোমালোক সকলোকে জোনাক মৌচুমী ইকো ক্লাছলৈ স্বাগত জনাইছোঁ আশা কৰোঁ তোমালোক সকলোৰে BA 5th সেমিষ্টাৰৰ পৰীক্ষা ভাল হৈছে আজি আমি আলোচনা কৰিম BA 6th সেমিষ্টাৰ ইকনমিক্স মেজৰ গুৱাহাটী ইউনিভাৰ্চিটি সিলেবাছৰ সম্পৰ্কে আলোচনা কৰিম ডিব্ৰুগড় ইউনিভাৰ্চিটি সিলেবাছ আমি অলৰেডি আপলোড কৰিছোঁ যদি কোনোবা ষ্টুডেণ্টে চাব বিচাৰিছা মই এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত তাৰ লিংক দি দিম তোমালোকে চাব পাৰিবা এবাৰো তোমালোকে চাৰিখন পেপাৰ পঢ়িব লাগিব প্ৰথমখন পেপাৰ হৈছে ইণ্ডিয়ান ইকনমি 2 এখন কম্পালসৰি পেপাৰ সকলোৱে ল'ব লাগিব নেক্সট হৈছে ডেভেলপমেন্ট ইকনমিক্স 2 সেইখনো এখন কম্পালসৰি পেপাৰ সকলোৱে ল'ব লাগিব নেক্সট তিনিখন পেপাৰ আছে এনভাইৰনমেন্টাল ইকনমিক্স নেক্সট হৈছে ইন্টাৰনেশ্যনেল ইকনমিক্স এণ্ড থাৰ্ডখন হৈছে দ্য ইকনমি অফ আসাম ঠিক আছে ডিব্ৰুগড় ইউনিভাৰ্চিটিত নৰ্থ ইষ্টৰ ইকনমি আছিলে আৰু গুৱাহাটী ইউনিভাৰ্চিটিত দ্য ইকনমি অফ আসাম সেইখিনি আমি আসাম পাৰ্সপেক্টিভত কনসেপ্টখিনি আলোচনা কৰিব লাগিব আৰু তিনিওখনৰ ভিতৰত তোমালোকে যিকোনো দুখন ললেই হ'ব তোমালোকৰ কলেজত যোনখনেই কৰায় যোন দুখন পেপাৰেই কৰায় সেই অনুপাতে তোমালোকে চইচ কৰি ল'ব পাৰিবা এতিয়া ফাৰ্ষ্ট পেপাৰখনৰ সিলেবাছখিনি চাওঁ আহা আমাৰ ইয়াত 4টা ইউনিট আছে ফাৰ্ষ্ট ইউনিটটো হৈছে macroeconomic policies and their impacts okay এখন ফাৰ্ষ্ট টপিকটো হৈছে fiscal policy trade and investment policy fiscal and monetary policy labor regulation যদিও কমকৈ আছে কিন্তু ডেপথত আলোচনা কৰিব লাগিব ঠিক আছে ডিব্ৰুগড় ইউনিভাৰ্চিটি ভিডিঅটো তোমালোকে চাব পাৰা আৰু বেছি তোমালোকৰ ক্লিয়াৰ হ'ব কনসেপ্টখিনি নেক্সট Unit 2 is policies and performance in agriculture, growth, productivity, agrarian structure and technology, capital formation, trade, pricing and procurement. এই ইউনিটটোৰ কাৰণে তোমালোকে যদি পসিবল হয় কলেজত থকা যিকোনো এখন তোমালোকে এগ্ৰিকালচাৰ ইকনমিক্সৰ বুক তোমালোকে চাব পাৰা কাৰণ যদি তোমালোকে মাষ্টাৰ ডিগ্ৰী কৰা তেতিয়া হলে এগ্ৰিকালচাৰ ইকনমিক্সৰ ওপৰত যেহেতু এখন পেপাৰ থাকে আৰু এটো এটা এগ্ৰিকালচাৰ ইকনমিক্সৰ ইউনিটে হয় গতিকে তোমালোকে চাব পাৰা এই কনসেপ্টটো ঠিক আছে নেক্সট policy and performance in industry growth productivity diversification small scale industries public sector competition policy foreign investment এটো ইউনিট নাম্বাৰ 3 আছে আৰু ইউনিট নাম্বাৰ 4 আছে trend and performance in service যদিও ইউনিটকিটা হৰু কিন্তু প্ৰত্যেকটো কনসেপ্ট আমি ডেপথত আলোচনা কৰিব লাগিব যেতিয়া ধৰা এগ্ৰিকালচাৰ ক্ষেত্ৰতে এগ্ৰিকালচাৰ ষ্ট্ৰাকচাৰ টেকনলজি আমি ইয়াত যদিও মেনশন কৰা হোৱা নাই কিন্তু আমি গ্ৰীন ৰিভলিউশনটো ইয়াত আমি আলোচনা কৰিব লাগিব কাৰণ গ্ৰীন ৰিভলিউশনৰ থ্ৰুদি এগ্ৰিকালচাৰটো আমাৰ ইণ্ডিয়ান ইকনমি ডেভেলপ হৈ উঠা দেখা গৈছিলে গতিকে এই গোটেইখিনি বিষয়বস্তু যদিও সিলেবাছত যিমানখিনি আছে তাৰ বাহিৰেও আমি কিছুমান অতিৰিক্ত বস্তু এই পেপাৰখনত আলোচনা কৰিব লাগিব গতিকে তোমালোকে ইউনিট কিটা সৰু হৈ আছে বুলি বা কম ইউনিট আছে কমকে পঢ়িলেও হ'ব হে বা নোট নবনালেও হ'ব তেনে বুলি যদি ভাবি থাকা তেতিয়াহলে প্ৰবলেম হ'ব আৰু ইউনিট নাম্বাৰ 4 যেটো ট্ৰেন্ড এণ্ড পাৰফৰমেন্স আছে অবিয়াসলি ইয়াত আমি ইউনিট নাম্বাৰ 4 আমি ডাটা মেনশন কৰিব লাগিব ঠিক আছে নেক্সট পেপাৰখন হৈছে ডেভেলপমেন্ট ইকনমিক্সৰ এগেইন 5টা ইউনিট আছে ফাৰ্ষ্টটো হৈছে ডেমোগ্ৰাফি এণ্ড ডেভেলপমেন্ট ডেমোগ্ৰাফিক কনসেপ্ট বাৰ্থ এণ্ড ডেথ ৰেট age structure fertility and mortality demographic transitories during the process of development gender bias in performance and outcomes and evidence on unequal treatment within household connection between income mortality fertility choice and human capital accumulation migration এই প্ৰত্যেকটো কনসেপ্টত তোমালোকে নোটস বনাবা আৰু লগতে ইয়াৰ কিছুমান সৰু ডেফিনেশন আছে ঠিক আছে মৰ্টেলিটি হওক বা ফাৰ্টিলিটিৰ কিছুমান ডেফিনেশন আমি ইয়াত এডিশনালি এড কৰিব লাগিব যেটো 2 মাৰ্কৰ কোৱেশ্চন গুৱাহাটী ইউনিভাৰ্চিটিত আহে সেই 2 মাৰ্কৰ কোৱেশ্চনখিনিৰ কাৰণে বেলেগকৈ আকৌ একো কৰিব নালাগে এটা টপিক লবা সেই টপিকটোৰ ওপৰতে আহিব পৰা গোটেই কনসেপ্টখিনি এটা টপিক লবা দুটা বা তিনটা পেজৰ হৈ যাব সেই এটা টপিকৰ সেই 2-3 পেজতে তোমালোকে যি কোৱেশ্চনে নাহক লাগে সকলো কোৱেশ্চন যাতে তোমালোকে সলভ কৰিব পাৰা তেনে ধৰণে আনসাৰ বিলাক প্ৰিপেয়াৰ কৰিবা ঠিক আছে তেতিয়া আকৌ এক্সট্ৰাকে পৰীক্ষা সময় 2 মাৰ্কস খিনি কিয় মই কৰা নাই কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব এইখিনি মান টেনচন লৈ থাকিবলৈ দৰকাৰ নাই ঠিক আছে Next, Unit 2 to us land, labor and credit market. The distribution of land ownership, land reform and its effects on productivity,
constructual relationship between the tenant and house landlords, land acquisitions, nutrition and labor productivity, informal problems and credit context, microfinance and interlinks between the rural factor market. That means credit marketer logot real economic honor ba real framework to kene dhorne jorito hoye ase microfinance or bishoye ami yat alochona koribo lagibo ঠিক আছে বা ক্রেডিট মার্কেটৰ আৰু ৰেল ইকনমি কেনেধৰণে আগুৱাই লৈ গৈছে এই কনচেপ্টখিনি বা কেনেধৰণে তাত এডভান্টেজ ডিসএডভান্টেজ আছে কি ধৰণে সহায় হৈছে বা তাত কিবা নিগেটিভ ইম্পেক্ট আছে নেকি দ্যাট মিন্স জাস্টিফাই কে কুৱেশ্যনখিনি তোমালোকে লিখিবলৈ চেষ্টা কৰিবা নেক্সট টু ইউনিট 2 হৈছে ইণ্ডিভিজুৱেল বিহেভিয়াৰ এণ্ড ছ'চিয়েল এনভাইৰনমেণ্ট মাল্টিপল ছ'চিয়েল ইকুইলিব্ৰিয়া গভৰ্নেন্স ইন অৰ্গেনাইজেশ্যন এণ্ড কমিউনিটিজ ইণ্ডিভিজুৱেল ৰেছপন্স টু অৰ্গেনাইজেশ্যনেল ইনএফিচিয়েঞ্চি শেষৰ টপিকটো বহুত বেছি ইম্পৰ্টেণ্ট ইণ্ডিভিজুৱেল ৰেছপন্স টু দ্য অৰ্গেনাইজেশ্যনেল ইনএফিচিয়েঞ্চি ঠিক আছে নেক্সট ইউনিট নাম্বাৰ 4ত আছে এনভাইৰনমেণ্ট এণ্ড ছাষ্টেইনেবল ডেভেলপমেণ্ট Define sustainability for renewable resource, a brief history of environmental science, common pool resource, environmental externality and state regulation of the environment, economic activity and climate change. ইয়াতো আমি ডেভেলপমেণ্ট ইকনমিক্সৰ এটা এনভাইৰনমেণ্টৰ পাৰ্ট পাম আৰু এটা কথা কৈ দিব বিচাৰিছোঁ এই ছাষ্টেইনেবল ডেভেলপমেণ্টৰ যোনটো কনচেপ্ট হয় সেই ছাষ্টেইনেবল ডেভেলপমেণ্টৰ কনচেপ্টটো আমি এগ্ৰিকালচাৰ ইকনমিক্সতো পঢ়িব লাগিব আৰু সেই এনেধৰণৰ যদি কুৱেশ্যন আহে যে সেই ছাষ্টেইনেবল ডেভেলপমেণ্টৰ থ্ৰুৱেদি ইকনমিক ডেভেলপমেণ্টটো কেনেধৰণে পচিবল হ'ব এনে এটা কুৱেশ্যন তোমালোকে চাই থ'ব পাৰা যিটো কুৱেশ্যন এনভাইৰনমেণ্টৰ লগত অকণমান সুকীয়া হয় গতিকে যেতিয়া তোমালোকে নোটছটো বনোৱা তেতিয়া হয়তো কপিখন বেলেগ কৰিবা নতুবা নোটছটো ওপৰত তোমালোকে কোনখন পেপাৰৰ লিখিছা ডেভেলপমেণ্ট ইকনমিক্সৰ নোটছ নে এনভাইৰনমেণ্ট ইকনমিক্সৰ নোটছ এইখিনি এটা মানে ছেপাৰেটকৈ লিখি ল'বা ঠিক আছে নতুবা অভাৰলেপিং হৈ যাব নেক্সটটো হৈছে Globalization in historical perspective, the economics and policies, multilateral agreements, trade production pattern, world inequalities, and financial instability in a globalized world. Both best important. Hey, hot topic to again. Financial instability in globalized world or concept to janibo lage as a economist or student hisabe. ঠিক আছে এইখন ডেভেলপমেণ্ট ইকনমিক্স গতিকে ইয়াতো তোমালোকে খুব ধুনীয়াকৈ নোটছ বনোৱা প্ৰত্যেকটো টপিকৰ ওপৰত তোমালোকে যি ধৰণৰ কুৱেশ্যনে নাহক সেই ধৰণে আনচাৰটো লিখিব পৰাকৈ বুজি পেলাই লিখিবা ঠিক আছে নেক্সট পেপাৰখন হৈছে এনভাইৰনমেণ্ট ইকনমিক্স আৰু যদি তোমালোকৰ কলেজত কৰায় অবভিয়াছলি এখন পেপাৰ ল'ব পাৰা ফাৰ্ষ্ট ইউনিটটো হৈছে ইন্ট্ৰডাকশ্যন জাষ্ট basic concept environment ecology environment and the ecosystem definition and scope of the environment economics why study environmental economics interaction between the environmental and the economy environment economics and ecological economics environmental economics and resource economics review of microeconomics and welfare economics the utility function social choice mechanism the compensation principle and social welfare function etu just concept to he bicharise de compensation or ekhini just etu just concept to bicharise gotike ei jotu unit number 1 hoy he unit number 1 tut ami concept bilak alochona korar logote horu horu kyo proyojon hoy asolte ba tar link কৰ থ্ৰুৱেদি আমি আলোচনা কৰিব লাগিব কেনেধৰণে এনভাইৰনমেণ্টৰ লগত তোমাৰ ধৰা ইকনমিকখনৰ লিংক আছে গতিকে লিংক কৰি কৰি লিখিব লাগিব বা এনভাইৰনমেণ্টৰ লগত মানে মাৰ্কেটৰ কেনেধৰণে আছে বা ইকনমিকখনৰ কেনেধৰণে লিংক আছে ঠিক আছে এনেধৰণে কুৱেশ্যনখিনি তোমালোকে প্ৰিপেয়াৰ কৰিবা নেক্সট The theory of externality ইয়াত পঢ়িব লাগিব the Pareto optimality or Pareto efficiency externality meaning and types of externality market failure meaning market failure in the presence of externality market failure and public good is environment is public good property right and the cost theorem okay environment to asolte public good hoy na hoy tar eta justify mulok eta question answer dibole koa hoise jodiu externality concept to ami agore pai hisu ba meaning type ekhini externality ami janu kintu environmental perspective ot okonman aru mane dhara public goods kuntu dikhor pora tumi environment of public goods hisabe তুমি চিনাক্ত কৰিব পাৰা বা ক'ব পাৰা এনে ধৰণৰ হুকিয়াকে এটা বেলেগ দৃষ্টিভংগীৰে আমি আনসাৰখিনি লিখিব লাগিব ঠিক আছে
ইউনিট নাম্বাৰ 3 টোত এনভাইৰনমেণ্টেল পলিচিখিনি আছে। এইখিনিতে এটা কথা কৈ থ'ব বিচাৰিছোঁ, যিহেতু এইখনো এখন এগেইন এনভাইৰনমেণ্ট ইকনমিক্সৰ পেপাৰ আৰু এনভাইৰনমেণ্টৰ ওপৰত বহুত কিছুমান পলিচি আগৰ পৰাই হৈ আছে বা এতিয়াও নতুন নতুন পলিচি আনিছে। গতিকে চেষ্টা কৰিবা যেতিয়া কুৱেশ্যনবিলাকৰ মাজত যাতে নতুন কিছুমান পলিচি তুমি এড কৰিব পাৰা, যাতে তোমাৰ কুৱেশ্যনৰ আনচাৰটো ভাল হয়, তেনেধৰণে কৰিব পাৰিলে ভাল। যিহেতু এইখন স্পেচিয়েলি ফাৰ্ষ্টতে কোৱা হৈছে যিটো Environmental Policy and Overview, Non-Market and Market-Based Instrument of Environmental Policy, Command and Control Approaches, Economic Instrument like the Pigovian Tax and Influence Fees, Tradable Permits and Mixed Instrument, Monitoring and Enforcement. গতিকে এইবিলাকৰ ডেফিনিশ্যনবিলাক টু মাৰ্কৰ কুৱেশ্যনবিলাকৰ কাৰণে ডেফিনেশ্যনবিলাক, তাৰ এডভান্টেজবিলাক, ডিছএডভান্টেজবিলাক, ৰোলবিলাক, গতিকে তেনেধৰণৰ কুৱেশ্যনখিনি তোমালোকে চাই থ'বা। ঠিক আছে। নেক্সট ইউনিট নাম্বাৰ 4ত আছে এনভাইৰনমেণ্টেল প্ৰব্লেম, নেচাৰ অফ এনভাইৰনমেণ্টেল প্ৰব্লেম, ট্ৰান্সবণ্ডাৰী পলিউশ্যন, climate change, global warming, ozone depletion and biodiversity loss, trade and environment, pollution haven hypothesis. Okay, এই ইউনিটটোত এনভাইৰনমেণ্টৰ যিখিনি ইণ্টাৰনেশ্যনেল প্ৰব্লেম আছে, সেই ইণ্টাৰনেশ্যনেল আন্তঃৰাষ্ট্ৰীয় যিখিনি সমস্যা আছে পৰিৱেশৰ ক্ষেত্ৰত, সেই কনচেপ্টখিনি আলোচনা কৰিব লাগিব। এগেইন এই আন্তঃৰাষ্ট্ৰীয় যিখিনি পৰিৱেশৰ সমস্যা আছে তাৰ কাৰণেও বিভিন্ন ধৰণৰ পলিচি অনা হৈছে। গতিকে এই আনচাৰবিলাকৰ মাজত আমি সেই লেটেষ্ট কিছুমান পলিচি বা আগৰ কিছুমান পুৰণা পলিচি হওক বা এতিয়া নতুন তাৰ কেনেধৰণে অনা হৈছে সেইখিনি যদি আমি ইনক্লুড কৰি দিব পাৰোঁ, তেতিয়া কুৱেশ্যনৰ আনচাৰটো ভাল হয়। চেষ্টা কৰিবা কুৱেশ্যনখিনি তেনেধৰণে দিবৰ কাৰণে। নেক্সট ইউনিট নাম্বাৰ 5ত আছে মেজাৰিং দ্য বেনিফিট অফ এনভাইৰনমেণ্টেল ইম্প্ৰুভমেণ্ট, non-market value, use and non-use values, optimal use measurement method, direct method and contingent valuation and indirect method, hedonic pricing method and value of statistical life and their applications and limitation. Okay, again unit number 5 to হয়তো সকলোৰে কাৰণে এটা নতুন ইউনিট নাম্বাৰ 2টোৱে তোমালোকে হয়তো আগতে পাইছা, বাকি ইউনিট 1 3 4 5 সম্পূৰ্ণ নতুন নতুন ইউনিট হয়। গতিকে এই ইউনিটবিলাকৰ এপ্লিকেশ্যন, লিমিটেশ্যন সেইখিনি চোৱাৰ লগতে ইয়াৰ বেনিফিটবিলাক, মেজাৰৰ মেথডবিলাক, ঠিক আছে, এইটো চাব লাগিব। ঠিক আছে। নেক্সট ইয়াত ইউনিট 6টা আছে। ঠিক আছে। ইউনিট নাম্বাৰ 6টো হৈছে ছাষ্টেইনেবল ডেভেলপমেণ্ট। ছাষ্টেইনেবল ডেভেলপমেণ্টৰ ওপৰত আমি কনভেনশ্যনেল ডেভেলপমেণ্ট মডেল, a critic alternative approach, sustainable development and its origin, objective of sustainable development, approaches to sustainable development, weak sustainability, strong sustainability, safe minimum standard approach, ecological perspective and social perspective, rules and indicator of sustainable development. গতিকে ছাষ্টেইনেবল ডেভেলপমেণ্টৰ কনচেপ্টটো টান নহয়, ইজি কনচেপ্টেই হয়, কিন্তু এই গ'লছবিলাক মনত ৰখাটো তোমালোকে হয়তো বহুতৰ কাৰণে চেলেঞ্জ হ'ব লাগিব পাৰে। গতিকে চেষ্টা কৰিবা ইউনিট নাম্বাৰ 6টো সোনকালে নোটছবিলাক ভালদৰে বনাই, কাৰণ বহুত বেছি মনত ৰাখিবলগীয়া কথা আছে ইউনিট নাম্বাৰ 6টোত। নেক্সট পেপাৰখন হৈছে ইণ্টাৰনেশ্যনেল ইকনমিক্স। ইণ্টাৰনেশ্যনেল ইকনমিক্সৰ ফাৰ্ষ্ট ইউনিটটো হৈছে ইন্ট্ৰডাকশ্যন। What is international economics about? Subject matter of international economics and an overview of world trade, its changing pattern. Okay, international economics কি হয় বা তাৰ subject matter কি, এনেধৰণৰ বিষয়বস্তুখিনি এই ইউনিট 1ত আছে। গতিকে বহুত বেছি ইয়াত টান নাই, কিন্তু subject matterটো বা এটা overview হয় world trade and its changing pattern। যদিও সৰুকৈ দিয়া আছে, কিন্তু বহুত বেছি ইয়াত মানে ডেপথত কথা কিছুমান সোমাই আছে। ঠিক আছে। যিহেতু এইটো চিলেবাছৰ ভিডিঅ', বহুত বেছি ডিটেইলছত কৈ থাকিলে ভিডিঅ'টো বহুত দীঘল হৈ যায়, সেইকাৰণে থুলমূলকৈ কৈ গৈছোঁ। নেক্সটটো হৈছে থিয়ৰিজ অফ ইণ্টাৰনেশ্যনেল ট্ৰেড, ৰিকাৰ্ডিয়ান থিয়ৰি, কম্পেৰেটিভ এডভান্টেজ, হেক্সাৰলিন মডেল, স্পেচিফিক ফেক্টৰ মডেল, নিউ ট্ৰেড থিয়ৰিজ, লিঅ'নভ ফ্ৰেডেক্স এণ্ড ফেক্টৰ intensity reversal and international trade in context of economic scale and imperfect competition, international graph and
product cycle theories, the locational theories of international trade, multinational enterprises and international trade. এইটো theory based unit হয়. Unit number 2 টো complete theory based unit হয়, গতিকে প্ৰত্যেকটো theory আমি চাব লাগিব, ঠিক আছে। আৰু theory বিলাক চোৱাৰ লগতে কৈছো সেই theory বিলাকৰ লগত ডায়াগ্ৰাম আছে, গতিকে ডায়াগ্ৰামটো তোমালোকে কোনো কাৰণত মিছ নকৰিবা। এনভাইৰনমেন্ট ইকনমিক্সৰ এই ডায়াগ্ৰাম কেইটা বিশেষকৈ হেক্সাউলিনে ধৰা, ঠিক আছে, ইয়াত আমি অফাৰ কাৰ্ভো কৰিব লাগিব, গতিকে এই কনচেপ্টবিলাক কি হয় তোমালোকে ডায়াগ্ৰামটো ভালদৰে ড্ৰ কৰিবা, ঠিক আছে। এইটো নহয় যে মই PDF টো দিছোঁ, সেইটো PDF টো তোমালোকে বা আমাৰ কোৰ্চত যদি জড়িত হৈ আছা কোনোবা PDF-তে মোবাইলতে PDF-টো ৰৈ গৈছে বা কলেজত কৰাইছে ভালদৰে ডায়াগ্ৰামটো তোমালোকে ড্ৰ কৰা নাই, ঠিক আছে, গতিকে এনেধৰণে নকৰিবা, ঠিক আছে। ডায়াগ্ৰামটো ড্ৰ কৰিবা যদি পৰীক্ষাত সময়মতে পেপাৰখন কমপ্লিট কৰিব লাগে। আৰু স্ক'ৰিং পেপাৰ হয়। ইণ্টাৰনেশ্যনেল ইকনমিক্সত টু দ্য পইণ্টত কুৱেশ্যন আনচাৰ লিখিব পাৰিলে, ধুনীয়াকৈ লিখিব পাৰিলে স্ক'ৰিং পেপাৰ হয়। আৰু এইখন পেপাৰ মোৰো আটাইতকৈ বেছি ফেভৰেট হয় আৰু ভাল হয়, মাৰ্কছ স্ক'ৰ কৰিব পাৰি। কিন্তু কথাটো হৈছে যে টু দ্য পইণ্টত আনচাৰ লিখিব লাগিব। নেক্সট ট্ৰেড পলিচি, ইনষ্ট্ৰুমেণ্ট অফ ট্ৰেড পলিচি, টেৰিফ এণ্ড নন টেৰিফবিলাক। টেৰিফ অৱশ্যে তোমালোকে পোৱা নাছিলা, এইটো এবাৰ তোমালোকে ফাৰ্ষ্ট পাবা। টেৰিফছ এণ্ড কোটাছ, পাৰ্চিয়েল ইকুইলিব্ৰিয়াম এনালাইচিছ, পলিটিকেল ইকনমি অফ ট্ৰেড পলিচি, ফ্ৰী ট্ৰেড প্ৰটেকশ্যন এণ্ড কণ্ট্ৰভাৰ্চিছ ইন ট্ৰেড পলিচিছ। অ'কে, এইখিনি ট্ৰেড পলিচিবিলাকৰ ওপৰত আমি আলোচনা কৰিব লাগিব। ইউনিট নাম্বাৰ 4ত আমি আছে ইণ্টাৰনেশ্যনেল মাইক্ৰ' ইকনমিক্স পলিচি, ফিক্স ভাৰ্চেছ ফ্লেক্সিবল এক্সচেঞ্জ ৰেট, এইখিনিতো আগতে পাইছা চাগে, ফিক্স এণ্ড ফ্লেক্সিবল এক্সচেঞ্জ ৰেটৰ, ইণ্টাৰনেশ্যনেল মনিটৰী ছিষ্টেম, গ'ল্ড ষ্টেণ্ডাৰ্ড, ইণ্টাৰৱাৰ পিৰিয়ড, ব্ৰিটেন উডছ ছিষ্টেম, ইউৰোপিয়ান মনিটৰী ছিষ্টেম, ফাইনেন্সিয়েল গ্ল'বেলাইজেশ্যন এণ্ড ফাইনেন্সিয়েল ক্ৰাইচিছ। অ'কে, গতিকে ইয়াত আমি ইণ্টাৰনেশ্যনেল যিখিনি মেক্ৰ' ইকনমিক্স পলিচিৰ লগতে ইয়াত বহুত কিছুমান মনিটৰী কনচেপ্টো আছে, গতিকে এইখিনি কনচেপ্টৰ আমি তাৰ এচিভমেণ্ট, ফেইলাৰ তেনেধৰণে আমি আলোচনা কৰিব লাগিব, ৰোলখিনি আলোচনা কৰিব লাগিব, ঠিক আছে। নেক্সট শেষৰখন পেপাৰ হৈছে দ্য ইকনমি অফ আছাম। যদি কাৰোবাক লাগে এখন পেপাৰ তোমালোকে ল'ব পাৰা। ইয়াতো অৱশ্যে 5টা ইউনিটে আছে, কিন্তু বাকীকেইখন পেপাৰতকৈ ইয়াৰ কনচেপ্টখিনি অলপ ডাঙৰ হয়, ল'ব পাৰা, কাৰণ আছাম ইকনমিৰ ওপৰত জ্ঞান থাকিলে ভালেই হয়। চেঞ্জিং এণ্ড ইভলুৱেশ্যন অফ দ্য ইকনমি ইন দ্য ইকনমিক আণ্ডাৰ দ্য কলনিয়েল ৰুল, ডেট মিনছ 1837ৰ পৰা 1947লৈকে আমাৰ আছাম ইকনমি আমি আলোচনা কৰিব লাগিব। দ্য কম্প'জিশ্যন অফ লেণ্ড ৰেভিনিউ এণ্ড ইটছ ইম্পেক্ট, prohibition of optimum product and state takeover in the opinion trade, inflow of colonial investment. Okay, ইয়াত আমি water transport, railway এই কনচেপ্টখিনি পঢ়িব লাগিব। মাইগ্ৰেশ্যন, পপুলেশ্যন ইম্পেক্ট ইণ্ডিয়ান ইকনমি, এই কনচেপ্টখিনি আমি পঢ়িব লাগিব। নেক্সটটো হৈছে গ্ৰ'থ এণ্ড ট্ৰেণ্ড, আৰু ইণ্ডিয়ান ইকনমি পেপাৰখিনিত কিন্তু তোমালোকে ডাটা মেনশ্যন কৰিব লাগিব, ঠিক আছে। Growth trends before and after 1971, trends in demographic parameters, population nor ভিতৰত আহিব density, sex ratio, life expectancy, infant mortality rate, workforce, labor participation and occupational distribution, এইখিনিৰ কমপ্লিট ডাটা মেনশ্যন কৰিব লাগিব, যিহেতু ইয়াত ট্ৰেণ্ডছৰ কথা কোৱা হৈছে। Trends in per capita NSDP in comparison with the trends all Indian per capita income, trends in other indicators of the development in comparison with all India standard, literacy rate and enrollment ratio and forest cover, inter-community difference in environment attainments. Next হৈছে sectoral status and prospect, ইয়াত আমি ইনফ্ৰাষ্ট্ৰাকচাৰ পঢ়িব লাগিব, স্পেচিয়েলি ৰোড, ৰেলৱে, এয়াৰ কানেক্টিভিটি, এই কনচেপ্টখিনি ইয়াত আছে। নেক্সট এগ্ৰিকালচাৰৰ কনচেপ্টখিনি ইয়াত থাকিব। এগ্ৰিকালচাৰ, লেণ্ড হৰ্ডিং বা লেণ্ড ৰিফৰ্ম, ক্ৰপিং পেটাৰ্ণ, প্ৰডাকশ্যন, এই কনচেপ্টখিনি আহিব। হৰ্টিকালচাৰ, চেৰিকালচাৰ, গোটেই বস্তুখিনি আহিব। ইণ্ডাষ্ট্ৰি ইয়াৰ ভিতৰতে সোমাই থাকিব।
ইণ্ডাষ্ট্ৰীৰ ভিতৰত আমি টি ইণ্ডাষ্ট্ৰী এই পঢ়িব লাগিব স্মল টি গ্ৰোৱাৰ এই কনচেপ্টখিনি নেক্সট ইউনিট নাম্বাৰ 4ত আছে ষ্টেট ফাইনেন্সৰ আছে পাব্লিক ফাইনেন্স ইন আছাম এণ্ড ইমাৰ্জিং চেলেঞ্জ trends and composition of revenue received and its implications, state taxes in Assam and the impact of GSTs, strategies to enhance the revenue received. Okay. Next is the public expenditure and its implication, the Assam FRBM Act. পেপাৰখন লোৱা বা নোলোৱা যি নহওক কিন্তু এই কনচেপ্টখিনি জানি থ'লে ভাল ঠিক আছে and its implication and outcomes, fiscal devaluation and local bodies. Next, Assam economy, its neighborhood, mutual interdependence within the neighboring state. That means আমাৰ যিটো নৰ্থ ইষ্টাৰ্ণ ষ্টেট আছে সেই নৰ্থ ইষ্টাৰ্ণ ষ্টেটবিলাকৰ লগত কেনেধৰণৰ মানে তেওঁলোকে এখনে অন্য এখনৰ ওপৰত ডিপেণ্ডেঞ্চ হয় সেইখিনি আমি আলোচনা কৰিব লাগিব most important এই গোটেই পেপাৰখনৰ ভিতৰত এক্টিভ পলিচি ঠিক আছে পেপাৰখন লোৱা নোলোৱা সেইটো তোমালোকৰ কথা বা কিন্তু ইন ফিউচাৰ কম্পিটিটিভ এক্সাম এটা দিবলৈ হ'লেও কিন্তু আমি এক্টিভ পলিচি আমি পঢ়িব লাগে ঠিক আছে গতিকে এক্টিভ পলিচিৰ ওপৰত মই সকলোৰে বাবে ভিডিঅ' লৈ আনিম বাৰু গতিকে চাবা যে এক্টিভ পলিচি তোমালোকে কোৰ্চত লোৱা নোলোৱা সেইটো কথা নাই কিন্তু জানিব লাগে ঠিক আছে এইখনেই আছিলে পেপাৰ এই তিনিখন পেপাৰৰ ভিতৰত তোমালোকে যিকোনো দুখন পেপাৰ ল'লেই হ'ব আৰু আমাৰ কোৰ্চৰ ভিতৰত গোটেইখন পেপাৰৰ অসমীয়া আৰু ইংৰাজী দুইটা মাধ্যমতে সম্পূৰ্ণ নোটছ এণ্ড ভিডিঅ'জ প্ৰভাইড কৰা হ'ব আৰু যদি কোৰ্চত জইন হ'ব বিচাৰিছা স্ক্ৰীনত যোনটো হোৱাটছআপ নাম্বাৰ আছে তাত তোমালোকে কণ্টেক্ট কৰিব পাৰিবা নতুবা ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত থকা হোৱাটছআপ নাম্বাৰটো তোমালোকে কণ্টেক্ট কৰিব পাৰিবা আজিৰ ভিডিঅ'টো ইমানেই ধন্যবাদ